এখন দলং আৰু মন্ত্ৰীৰ প্ৰতিশ্ৰুতি। আজি প্ৰতিশ্ৰুতি দি পাহৰি যোৱাৰ কাহিনী নহয়, আখৰে আখৰে প্ৰতিশ্ৰুতি পালনৰ কাহিনীহে এয়া। প্ৰথমে চাওক এই দৃশ্য। গড়কাপ্তানী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰপেটা জিলাৰ হাদেৰী অঞ্চল ভ্ৰমণলৈ যাওঁতে ৰাইজে অনুৰোধ জনাইছিল এখন দলঙৰ বাবে। 28 জুলাইত বানাক্ৰান্তৰ খবৰ ল'বলৈ যোৱাৰ সময়তে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিল হাদেৰীৰ কলৰগুৰিত শীঘ্ৰেই নিৰ্মাণ কৰা হ'ব এখন নতুন দলং। দলংখন একদম লগে লগে হৈ যাব, চিন্তা কৰিব নালাগে। দলংখন পানীয়ে উঠাই লৈ গৈছে, আমি দলংখন বনাই দিম, চিন্তা কৰিবলগীয়া নাই। আৰু সেই প্ৰতিশ্ৰুতি 1.5 মাহ নহওঁতেই চাওক এই দৃশ্য। বানে উটুৱাই নিয়া দলঙৰ ঠাইত এয়া নতুন দলং। এতিয়াতো যথেষ্ট সুবিধা হৈছে। আমি মন্ত্ৰী মহোদয় যোনদিনাখন আমাৰ পূব কলগুৰিক আহিছিল, তেওঁ তাৰমানে যিখিনি কথা কৈছিল সেইখিনি কথাটো তেওঁৰ কমতে তাৰমানে কামখিনি সমাধান হৈছে। দলংখনৰ কাৰণে চব ৰাইজৰ কাৰণে সুবিধা হৈছে। ধৰকচোন আগতে অসুবিধা আছিল, দলংখন অলপ দুৰ্বল আছিল, গাড়ী মটৰ আহিব নোৱাৰে, ধৰক তেখেতে মেৰামতি কৰি দিলে। অঞ্চলটোৰ শতাধিক লোকে অহা যোৱা কৰা দলং উটুৱাই নিয়াৰ পিছত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল জনতাৰ মাজত। দলং নোহোৱা অৱস্থাত সমগ্ৰ যাতায়াত ব্যৱস্থা স্তব্ধ হোৱাৰ আশংকাত ভুগিছিল অঞ্চলটোৰ ৰাইজে। পিছে গড়কাপ্তানী মন্ত্ৰীৰ প্ৰতিশ্ৰুতি আখৰে আখৰে পালন হোৱাৰ পিছত এতিয়া অঞ্চলটোত সকাহ আৰু স্বস্তি। আমি প্ৰথমে নিউজ লাইভক আমি ধন্যবাদ জনাইছোঁ আৰু আমাৰ বিভাগীয় মন্ত্ৰী হিমন্ত শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আমি দলংখনৰ যি অসুবিধা হৈছিল সেই অসুবিধাটো আমাৰ এতিয়া বৰ্তমান সুবিধা হৈ গৈছে। এটা মাহৰ ভিতৰতে তৎপৰতাৰে দলং নিৰ্মাণৰ ইতিবাচক পদক্ষেপক একেমুখে আদৰণি জনাইছে ৰাইজে। সমস্যা সকলোতে আছে, কিন্তু আন্তৰিকতাৰে আগবাঢ়িলে সমাধানো আছে। বৰপেটা জিলাৰ কলৰগুৰিৰ এই দলং আৰু গড়কাপ্তানী মন্ত্ৰীৰ তৎপৰতাই এই কথাকেই প্ৰমাণ কৰিলে। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে হাদেৰীৰ পৰা ব্ৰজেন তালুকদাৰ, নিউজ লাইভ।